এটি তৰা খহি গ'ল, এটি তৰা খহি গ'ল, এটি বেলি মাৰ গ'ল, এটি জোনাক নোহোৱা হ'ল, এটি গান শেষ হ'ল, এটি সুৰ স্তব্ধ হ'ল, এটি শ্ৰুত বন্ধ হ'ল, এটি যুগৰ অন্ত হ'ল, এটি গীতৰ কলি ৰুদ্ধ হ'ল, এটি মায়াৰ অস্ত গ'ল, এটি প্ৰাণৰ মহাপ্ৰয়াণ হ'ল। যি প্ৰাণ আছিল অসমীয়া জাতিৰ হিয়াৰ আমঠু, যি প্ৰাণ আছিল অসমী আইৰ সংগীতৰ স্পন্দন, যি প্ৰাণত আছিল অসমীয়া জাতীয় জীৱনৰ প্ৰাণ, সেই প্ৰাণ শুই গ'ল। যি প্ৰাণত আছিল আই অসমীৰ মান, যি প্ৰাণত আছিল অসমীয়াৰ গৌৰৱৰ জয়গান, সেই প্ৰাণ আজি নোহোৱা হ'ল। যি প্ৰাণত আছিল অসমীয়া জনতাৰ জয়গান, যি প্ৰাণত আছিল অসমীয়াৰ বীৰত্ব, সেই বীৰ আজি নিদ্ৰা গ'ল। যি প্ৰাণৰ সুৰে ব্ৰহ্মপুত্ৰত উদ্গীৰণ কৰিছিল উত্তাল তৰংগৰ, যি তৰংগৰ সোঁতে স্পৰ্শ কৰিছিল কাঞ্চনজংঘাক, সেই প্ৰাণ আজি নোহোৱা হ'ল। এটি কণ্ঠ থমকি ৰ'ল, যি কণ্ঠই বোৱাই আনিছিল সংগীতৰ নতুন জোৱাৰ, যি কণ্ঠ গীতৰ বাবে ৰৈ আছিল অসমী আইৰ বাপতি সাহোন, সেই কণ্ঠ আজি নিৰ্বাক হ'ল। যি কণ্ঠ আছিল অসমীয়াৰ প্ৰতিবাদী কণ্ঠ, যি কণ্ঠৰ বজ্ৰৰ গৰ্জনে কঁপি উঠিছিল শাসকৰ মচন্দত, যি কণ্ঠত প্ৰতিধ্বনিত হৈছিল অন্ধ শাসন ভণ্ড শাসক, সেই কণ্ঠ অস্তিমিত হ'ল। যি কণ্ঠত আছিল মানৱতাৰ জয়গান, যি কণ্ঠই সৃষ্টি কৰিছিল সমন্বয়ৰ শ্লোগান, যি কণ্ঠই জিলিকাইছিল লুইতৰ পাৰ, যি কণ্ঠই জিনিছিল অসমী আইৰ মান, সেই কণ্ঠ আজি নীৰৱ নিথৰ হৈ গ'ল।